সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ নতুন খচৰাই এতিয়া ৰাজ্যৰ ৰাজনীতিত সৃষ্টি কৰিছে খলকনিৰ। অসমৰ বিধানসভা আৰু লোকসভা সমষ্টিৰ সংখ্যাৰ পৰিৱৰ্তন নহলেও ব্যাপক পৰিৱৰ্তন হৈছে সমষ্টিৰ সীমা আৰু সমষ্টিৰ নামকৰণত। কিন্তু তাৰ ভিতৰত এটা বিধানসভা সমষ্টি আৰু এটা লোকসভা সমষ্টিত হৈছে ব্যাপক সাল সলনি। জালুকবাৰী বিধানসভা সমষ্টিত সলনি হৈছে সমষ্টিৰ সীমা। কলিয়াবৰ লোকসভা সমষ্টিত সলনি হৈছে সমীকৰণ। নতুন খচৰাত বিলুপ্ত হ'ল কলিয়াবৰ লোকসভা সমষ্টি। কলিয়াবৰৰ স্থানত এতিয়া নতুন লোকসভা সমষ্টি কাজিৰঙা। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈৰ কলিয়াবৰ লোকসভা সমষ্টি আৰু এতিয়া বিচাৰি নাপাব নতুন খচৰাত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টি জালুকবাৰীত পূৰ্বৰ বহু অঞ্চল বাদ পৰিল নতুন খচৰাত। তাৰ বিপৰীতে জালুকবাৰী বিধানসভা সমষ্টিত অন্তৰ্ভুক্ত হ'ল গুৱাহাটী মহানগৰীৰ কেইবাটাও নতুন ৱাৰ্ড। মোৰ নিজৰে ছিট গৈছে, কিন্তু মই অসমৰ স্বাৰ্থৰ কাৰণে তাত মই মাত মতা নাই, মই হুলস্থুল কৰা নাই। কাৰণ মোৰ বিশ্বাস আছে যে মই য'তে খেলিম তাতে মোক ৰাইজে মৰম ল'ব। কোনোবা মানুহৰ মনত বিশ্বাস নাই, সেইকাৰণে চটফটাই থাকিলে এতিয়া আপুনি কি কৰিব? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জালুকবাৰী বিধানসভা সমষ্টিৰ পৰা বাহিৰ হ'ল শুৱালকুছি, চাংচাৰী আৰু বেজেৰা অঞ্চল। সঁচাকৈ আমাৰ বৰ দুখ লাগিছে, এইটো এটা দুৰ্ভাগ্যজনক বাতৰি। এই বাতৰিটোৱে আমাক বিভ্ৰান্তিৰ সৃষ্টি কৰিছে। আমি জন্মৰ পৰাই জালুকবাৰী সমষ্টিৰ লগতে লাগি আহি আহি এতিয়া আকৌ আমি জালুকবাৰী সমষ্টি নিক্ষেপ হৈ যোৱাটো, জালুকবাৰী সমষ্টিৰ পৰা আমি ওলাই যোৱাটো আমি কেতিয়াও নিবিচাৰোঁ। তেওঁ বিধায়ক নোহোৱাৰ পৰা আজি জালুকবাৰী সমষ্টিৰ লগত তেওঁ আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছে। কিন্তু আজি আমি এচাকৈ আমি দুখিত, কাৰণ কোনোবা বেলেগৰ লগত আমি থাকিব নিবিচাৰোঁ। আমাৰ তেখেতক আমাক লাগিব, দাদাক আমাৰ প্ৰয়োজন। জালুকবাৰী সমষ্টিৰ কাৰণে তেওঁ এজন আমাৰ মুৰব্বী। তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হ'ল গুৱাহাটী মহানগৰীৰ এক নম্বৰ, দুই নম্বৰ ৱাৰ্ডৰ লগতে ৰাণী খণ্ড উন্নয়নৰ পাঁচটাকৈ পঞ্চায়ত। স্বাভাৱিকতেই মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিত অন্তৰ্ভুক্ত হ'বলৈ পাই আনন্দিত এই অঞ্চলৰ ৰাইজ। গুৱাহাটী পৌৰ নিগমৰ এক নম্বৰ আৰু দুই নম্বৰ ৱাৰ্ডৰ ভোটাৰ ৰাইজৰ আনন্দ। পশ্চিম গুৱাহাটী সমষ্টিৰ ঠাইত আজি জালুকবাৰী সমষ্টি হ'ল, আজি নথৈ আনন্দিত। আৰু আমাৰ এতিয়া আমাৰ মাজত এডাল ডাঙৰ বটগছ আহিলে আৰু বটগছৰ চাহ পালোঁ বুলি আজি আমি থৈ লৈছোঁ। আৰু এই যি আমাৰ উন্নয়ন, সেই উন্নয়নসমূহ আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে সম্পূৰ্ণ আমাৰ আশা থাকিল তেখেতে চাব। পশ্চিম গুৱাহাটীৰ আমাৰ কোনো উন্নয়নেই নহ'ল। আজি 30 বছৰ ধৰি আমি জ্বলা কলা খাইছোঁ। আমাক ল'লে যাতায়াতৰ সুবিধা, নলী নৰ্দমাৰ সুবিধা আৰু বিজুলী চাকি আৰু খোৱা পানীৰ ব্যৱস্থা লাগে। নাচি বাগি আনন্দ প্ৰকাশ কৰিলে ৰাণী খণ্ড উন্নয়নৰ পাঁচটা পঞ্চায়তৰ ৰাইজে। ৰাণী উন্নয়ন খণ্ডৰ আজাৰা, গৰল, ধাৰাপুৰ, মাজিৰ গাঁও আৰু কাঁহিকুচি পঞ্চায়ত বৰ্তমান অন্তৰ্ভুক্ত হৈছে জালুকবাৰী বিধানসভা সমষ্টিত। আমি অতিকৈ আনন্দিত, তেওঁৰ নিচিনা এজন দক্ষ মুখ্যমন্ত্ৰী আমাৰ সমষ্টিৰ প্ৰতিনিধি হিচাপে এইবাৰ ইলেকশ্যন খেলিব। গৌৰৱান্বিত হৈছে যে আমাৰ জালুকবাৰী সমষ্টি হিচাপে আমি এজন মুখ্যমন্ত্ৰী বৰ্তমানো পাই আছোঁ, এজন যোগ্য ৰাজনীতিবিদ। অসমৰ বৰ্তমান সময়ত তেওঁ অসমৰ যিটো উন্নয়ন ভাবিত কৰিছে, উন্নয়নৰ ফালে যিটো অগ্ৰগতি লৈ গৈ আছে, গতিকে সেয়ে আমি আপ্লুত হৈছোঁ। সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰাত সাংঘাতিকভাৱে ৰাজনৈতিক সমীকৰণ সলনি হ'ল কলিয়াবৰ লোকসভা সমষ্টিত। গৌৰৱ গগৈৰ কলিয়াবৰ লোকসভা সমষ্টিৰ বিলুপ্তি হৈ নতুন নাম হ'ল কাজিৰঙা লোকসভা সমষ্টি। গৌৰৱ গগৈৰ পূৰ্বৰ কলিয়াবৰ লোকসভা সমষ্টিত আছিল 10টা বিধানসভা সমষ্টি। অৱশ্যে বৰ্তমান কাজিৰঙা লোকসভা সমষ্টিটো 10টা বিধানসভা সমষ্টি আছে যদিও সমষ্টি সাল সলনি হৈছে। পূৰ্বৰ কলিয়াবৰ লোকসভা সমষ্টিত আছিল ধিং, বটদ্ৰৱা, ৰূপহীহাট, চামগুৰি, কলিয়াবৰ, বোকাখাট, সৰুপথাৰ, গোলাঘাট, খুমটাই আৰু দেৰগাঁও বিধানসভা সমষ্টি। কিন্তু নতুন খচৰাত পূৰ্বৰ কলিয়াবৰ অৰ্থাৎ বৰ্তমানৰ কাজিৰঙা লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে কলিয়াবৰ, বৰহমপুৰ, বিন্নাকান্দি, হোজাই, লামডিং, গোলাঘাট, দেৰগাঁও, বোকাখাট, খুমটাই আৰু সৰুপথাৰ বিধানসভা সমষ্টি। অৰ্থাৎ বৰ্তমান কাজিৰঙা সমষ্টিত নাথাকে চামগুৰি, ৰূপহীহাট আৰু বটদ্ৰৱা বিধানসভা সমষ্টি।
আনতে ঢিং বিধানসভা সমষ্টি নতুন খসড়াত বিলুপ্তই হৈছে। মূলত সামগুৰি, ৰূপহীহাট, বটদ্ৰৱা আৰু ঢিঙৰ সংখ্যালঘু ভোটেৰে কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা অনায়াসে জয়ী হৈ ওলাই আহিছিল সাংসদ গৌৰৱ গগৈ। কিন্তু এই চাৰিটা সমষ্টিৰ ভিতৰত এটা বিধানসভা সমষ্টিৰ বিলুপ্তিকৰণ আৰু তিনিটা বিধানসভা সমষ্টি নগাঁও লোকসভা সমষ্টিলৈ স্থানান্তৰ কৰাৰ ফলত এতিয়া কাজিৰঙা লোকসভা সমষ্টিত তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব সাংসদ গৌৰৱ গগৈ। কংগ্ৰেছ কাৰ ভোটত ইলেকশ্যন খেলে, কংগ্ৰেছ কাৰ ভোটত ইলেকশ্যন জিকে? কংগ্ৰেছৰ কষ্টটোতো অসমীয়া মানুহৰ কষ্ট হ'ব নোৱাৰে, কংগ্ৰেছৰ কষ্টটোতো ভাৰতীয় মানুহৰ কষ্ট হ'ব নোৱাৰে। কংগ্ৰেছে যাৰ কাৰণে কান্দিব সেইটোতো এনেও কান্দি থাকিব, তাক আপুনি কেনেকৈ বচাব? কোনোবাই কান্দিলেহে আমি হাঁহিব পাৰিম, গতিকে কংগ্ৰেছে কান্দিলেই অসমীয়া আৰু ভাৰতৰ মানুহ হাঁহিব। আৰু সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ এই নতুন খচৰা প্ৰকাশ হোৱাৰ পাছতেই এতিয়া আৰম্ভ হৈছে নতুন ৰাজনৈতিক কৌশল, নতুন ৰাজনৈতিক সমীকৰণ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।